हेलो फ्रेंड्स की खबर मैं किशोर और अपना चाहे किशोर कार्तिक गाँवलिया लोरा यूट्यूब चेनेल तो मैं आज भिडिओ अलग गधूलिके हल और मैं मैं फ्लिपकार्ट बस्तु अर्डर दी मोर बहुत दरकारी बस्तु और सीट मैं भाई अपना सन्मुख आज अलग आनबक्सिंग कर देखा दूँ और अपना निश्चय बस्तु तो चाय भल पा और कि बस्तु अपना बारो खुली फाला देखा दीम यू बस्तु तो এইটো মই বাৰু আপোনালোকক খুলি দেখুৱাই দিম তো যদি ভাল লাগে তেতিয়াহ'লে প্লিজ আপোনালোকে মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু মানে মই ৰাতি হ'লেও আপোনালোকক এনেদৰে ভিডিঅ'টো বনাই দেখুৱাই দিলোঁ কাৰণ মই যেতিয়া আনিব গৈছিলোঁ মানে তেতিয়া মই ভিডিঅ' কৰা নহ'ল আৰু কিবা অসুবিধাৰ কাৰণে ভিডিঅ' কৰা নহ'ল আৰু এতিয়া মই আহি পেলাই ভিডিঅ'টো কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই লওক এইটোৱে হ'ল সেই বস্তুটো এতিয়া মই আপোনালোকক খুলি পিনে দেখুৱাই দিম আৰু চাই থাকক আৰু আপোনালোকে ভিডিঅ'টো বঢ়িয়াকৈ মই খুলি আপোনালোকক দেখুৱাই দিম কি বস্তু আনবক্সিং কৰি দেখুৱাই দিম চাই থাকক আৰু এয়া খুলি আছোঁ মই এইটো এইটো চাওক আপোনালোকে কিমান সুন্দৰ এটা বেগ অৰ্ডাৰ দিছিলোঁ মই আপোনালোকক কৈ আগতে কৈ লোৱা নাই সেইকাৰণে পিছত ক'লোঁ এতিয়া চাওক আপোনালোকে কিমান ধুনীয়া বেগ আহি গৈছে চাওক আপোনালোকে এইটো চাওক কি সুন্দৰ বেগ মানে কলেজ যাবৰ টাইম হ'ল ন সেইটো কাৰণে মানে কলেজত যাবৰ কাৰণে এই বেগটো অৰ্ডাৰ দিলোঁ যদি এই বেগটো ভাল লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু এইটোত মানে এটা সুবিধা আছে চাব আপোনালোকে এইটো এইটো সুবিধা বহুত ভাল আচলতে এইটোত মানে লেপটপটো মানে ক'ৰবাত গ'লে লেপটপটো লৈ যাবৰ কাৰণে এইটো দিয়ে বহুত ভাল সুবিধা মানে এইটো তো বাকী বাদ দিয়ক আৰু আপোনালোকৰ বেগটো কেনেকুৱা লাগিছে সেইটো জনাব আৰু যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব তো আজিলৈ ইমানে